আজি ক্রেতা ই ডেমো ক্রেতা ই মডেলৰ ডেমো দিব লাগিব আৰু হোৱাইট বিনচিল দিয়াৰ কাৰণে আমাৰ ভিজিবিলিটিটো ভাল হয় আৰু লেমিনেটেড হোৱাৰ কাৰণে গাড়ী ইম্পেক্ট হ'লে এইটো টুকুৰা টুকুৰিকৈ হৈ নাযায় আপোনাৰ তাতে থাকি যায় নেক্সট ইয়াতে আহিলোঁ ইয়াতে আপুনি প্ৰজেক্টৰ হেডলেম্প দিয়া আছে প্ৰজেক্টৰ হেডলেম্প দিয়াৰ কাৰণে পোহৰটো ভাল পায় আৰু এইটো ফগলেম্প দিয়া আছে উইথ এয়াৰ কাৰ্টেন ফগলেম্প দিয়াৰ কাৰণে অপজিট গাড়ীটো ফগি ভিজনৰ আমাক থাকি দেখা পায় নেক্সট দিয়া আছে গ্লছি ব্লেক হাইপাৰ চিলভাৰ চাৰাউণ্ডেড আৰু কি ৰেডিয়েটৰ গ্ৰিল ৰেডিয়েটৰ গ্ৰিল যাতে আপোনাৰ ইঞ্জিনটো কুল কৰি ৰাখে আৰু ইঞ্জিনৰ লঞ্জিভিটিটো ভাল হয় হিউণ্ডাইৰ ক্ৰোম লগো দিয়া আছে যে কাষ্টমাৰ আৰু কনচাৰ্টেণ্টক ৰেফাৰ কৰে আৰ ছিক্সটিন টিউবলেছ টায়াৰ দিয়া আছে টিউবলেছ হোৱাৰ কাৰণে গাড়ীখন লগালগ ফ্লেট হৈ নাযায় অলপমান গৈ অলপমান ডিষ্টেঞ্চলৈ গৈ আমি ঠিক কৰিব পাৰোঁ তাৰপিছত ইয়াতে টাৰ্ণিং ইণ্ডিকেটৰ্ছ দিয়া আছে বডিত দিয়া আছে ইণ্ডিকেটৰ্ছটো আমি টাৰ্ণ ল'লে ইণ্ডিকেটৰ্ছ দেখা পাম বডি কালাৰ ৱাৰ বিম দিয়া আছে লুকছো ভাল হয় হুইল বেছটো আছিলে জিৰ' ব্ৰাউন ক্লিয়াৰেন্সটো 190 আৰু আপোনাৰ ইয়াতে বাকী চিট উইথ হাই ছাপৰ্ট দিয়া আছে আৰু হুইল বেছটো অলপ ডাঙৰ হোৱাৰ কাৰণে আপোনাৰ লেগ ৰুমটো ভাল পায় ৰিয়ৰ এচি বেঞ্চ দিয়া আছে ৰুম লাইট দিয়া আছে আৰু ইয়াতে আপোনাৰ এইটো চিটটো যাতে আমি হাই ছাপৰ্ট পাওঁ সেইটো কাৰণে আমাক ইয়াতে আপোনাৰ ডোৰৰ বটল হোল্ডাৰো দিয়া আছে পাই আছো আপোনাৰ লক আনলকৰ চুইচেছবোৰ আৰু চাৰিটা পাৱাৰ উইণ্ডোজৰ চুইচেছবোৰ আৰু এইটো লক কৰিলে যাতে পিছফালে ল'ৰা ছোৱালী যদি বহি আমি লক কৰি দিব পাৰোঁ যাতে তেওঁলোকে খুলিব নোৱাৰে অডিঅ' মাউণ্টেড ষ্টেৰিং হুইল পাই আছোঁ য'ত আমি কল কানেক্ট আৰু কাটাটো আমি পাওঁ তাৰপিছত এ চি দিয়া আছে মেনুৱেল এ চি আৰু বাছ এইখিনিয়ে ইয়াতে ৱাশ্বাৰ দিয়া আছে ইঞ্জিন অইল আৰু এইটো হৈছে 1.5 লিটাৰৰ ইঞ্জিন দিয়া আছে পেট্ৰল ইঞ্জিন হয় আৰু পাৱাৰ টৰ্ক কৈ দিয়া পাৱাৰ হৈছে 115 আৰু টৰ্ক হৈছে 14.7 আৰু এইটো ইমেজ দিয়া আছে ইনি ডৰ পাৱাৰ হ'ব নিদিয়ে আৰু ৱেৰেণ্টি ইমেজ আৰু আপোনাৰ ৱেৰেণ্টি দিয়া আছে হেৰি 3 years 1 lakh kilometer unlimited kilometer.